নমস্কার বন্ধুসকল, স্বাগতম জানাইছো মই ইউটিউব চেনেললৈ। আজি লৈ আহিছো পুনৰ এটা জব আপডেট। শিক্ষা বন্ধু বান্ধৱীসকল, পি এন আৰ ডি বিভাগত পুনৰ 1324টা পোষ্ট মুকলি হৈছে। গতিকে আহকচোন আলোচনা কৰোঁ। ভিডিঅ'টো চোৱাৰ আগতে মোৰ চেনেলত যদি নতুন তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু যিসকল বন্ধু বান্ধৱীয়ে পোৱা নাই তেওঁলোকলৈ শ্বেয়াৰ কৰি দিব আৰু স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। ধন্যবাদ। এক নম্বৰতে দিয়া আছে ব্লক জি আই এছ কোঅৰ্ডিনেটৰ, তাতে 18টা পোষ্ট দিয়া আছে আৰু বয়স দিয়া আছে 25-40 বছৰ। দুই নম্বৰতে দিয়া আছে ব্লক এন আৰ এম এক্সপ্ৰেছ, ইয়াতে আছে 47টা পোষ্ট আৰু বয়স একেই 25-40 বছৰলৈকে। তিনি নম্বৰতে দিয়া আছে এগ্ৰিকালচাৰ এন আই, ইয়াতে 47টা পোষ্ট বয়স 25-40লৈকে। চাৰি নম্বৰতে দিয়া আছে এম আই এছ অফিচাৰ ডিষ্ট্ৰিক্ট এম আই এছ মেনেজাৰ, 3টা পোষ্ট দিয়া আছে। পাঁচ নম্বৰতে দিয়া আছে কম্পিউটাৰ আছিষ্টেণ্ট, ইয়াতে বয়স 25-40 বছৰলৈকে। আৰু ছয় নম্বৰতে দিয়া আছে একাউণ্ট এছিষ্টেণ্ট, ইয়াত আছে 44টা বয়স 25-40 বছৰলৈকে। সাত নম্বৰ দিয়া আছে গ্ৰাম ৰাজগৰচায়ক, ইয়াতে যথেষ্ট পোষ্ট আছে বন্ধু বান্ধৱীসকল, 723টা পোষ্ট আছে। আৰু আঠ নম্বৰতে আছে এছিষ্টেণ্ট ডিষ্ট্ৰিক্ট প্ৰগ্ৰেম মেনেজাৰ, ইয়াতে আছে 9টা। ন নম্বৰতে আছে ব্লক প্ৰগ্ৰেম মেনেজাৰ, ইয়াত আছে 127টা পোষ্ট। 10 নম্বৰতে আছে গ্ৰাম পঞ্চায়ত কোঅৰ্ডিনেটৰ, ইয়াতে আছে 291টা পোষ্ট। ইয়াতে আৰু এজ ছিলেকশ্যন দিয়া আছে এছ চি আৰু এছ টিৰ বাবে 5 বছৰ, অ' বি চি আৰু এম অ' বি চিৰ বাবে 3 বছৰ আৰু লগতে পি এইচ কেণ্ডিডেটৰ বাবে 10 বছৰ ছিলেকশ্যন দিয়া আছে। হাউ টু এপ্লাই, আপোনালোকে কেনেদৰে এপ্লাই কৰিব, এইটো হৈছে অনলাইন, গতিকে আপোনালোকে অনলাইনত এপ্লাই কৰিব পাৰিব আৰু ইয়াৰ ষ্টাৰ্ট ডেট আছে 2 ফেব্ৰুৱাৰীৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু লাষ্ট ডেট আছে 16 ফেব্ৰুৱাৰীলৈকে। গতিকে অতি সোনকালে এপ্লাই কৰি দিব, এনেকুৱা কাৰণে জবাবটো পাই থাকিবলৈ মই আপোনালোকে ধন্যবাদ।